যদিহে এতিয়ালৈকে আমাৰ এই চেনেলকেইটা ছাবস্ক্ৰাইব কৰা নাই চেনেলকেইটা ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি দিবলৈ একেবাৰে মোৰ অতিকৈ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে পুনৰবাৰ আমাৰ এই চেনেলটোলৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত কেইটামান অপজিট ৱৰ্ড আলোচনা কৰিম এই ভিডিঅ'টো সকলো ছাত্ৰ ছাত্ৰীৰ বাবে অতি প্ৰয়োজনীয় এতিয়া চোৱা অপজিট ৱৰ্ড মানে কি অপজিট ৱৰ্ড মানে হৈছে বিপৰীত শব্দ অসমীয়াত যেনেকুৱা তোমালোক বেয়াৰ বিপৰীত শব্দ লিখিবলৈ দিয়ে বেয়াৰ বিপৰীত কি হ'ব ভাল ঠিক তেনেদৰে ইংৰাজীত বেডৰ বিপৰীত কি হ'ব গুড বেয়া ভাল গতিকে নেক্সট এনেদৰে চাই যোৱা ফাষ্ট হ'ব স্লো ফাষ্টৰ অপজিট হৈছে স্লো হাৰ্ডৰ অপজিট হৈছে ইজি হটৰ অপজিট হ'ব কোল্ড ইনৰ অপজিট হৈছে আউট লাইটৰ অপজিট হৈছে ডাৰ্ক লভৰ অপজিট হৈছে হেড লিটলৰ অপজিট বিগ হেপিৰ অপজিট হ'ব চেড বিফৰৰ অপজিট হৈছে আফটাৰ ইভনৰ অপজিট হৈছে অড আপৰ অপজিট হৈছে ডাউন ৱেট ড্ৰাই তলৰ অপজিট হৈছে শ্বৰ্ট এন্ট্ৰেন্সৰ অপজিট হ'ব এক্সিট মৰৰ অপজিট হৈছে লেছ প্ৰিটিৰ অপজিট হ'ব আগলি ফেন্সিৰ অপজিট হৈছে প্লেইন ইম্পৰ্টৰ অপজিট হৈছে এক্সপৰ্ট কাইণ্ডৰ অপজিট হৈছে ক্ৰুৱেল লেফ্টৰ অপজিট হৈছে ৰাইট লিকুইডৰ অপজিট হ'ব সলিড স্মাৰ্টৰ অপজিট হ'ব লেজি কমনৰ অপজিট হ'ব আনকমন ফাইটৰ অপজিট হ'ব পিচ অনেষ্টৰ অপজিট হৈছে ডিসঅনেষ্ট উইকৰ অপজিট হৈছে পাৱাৰফুল অনৰ অপজিট হৈছে অফ আৰু বেডৰ অপজিট হৈছে গুড ঠিক তেনেদৰে ষ্টাৰ্টৰ অপজিট হৈছে ষ্টপ আৰু পাছৰ অপজিট হৈছে ফেইল গতিকে এইখিনি আছিল আজিৰ এই ভিডিঅ'টিত যদিহে তোমালোকক পিডিএফখিনি লাগে ডেছক্ৰিপশ্যনত দিয়া লিংকসমূহত ক্লিক কৰি ফেচবুক হোৱাটছআপ আদিত ফ'ল' কৰি ল'বা তাত তোমালোকে ইয়াৰে পিডিএফখিনি পাবা আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিবা